চৰাইদেউ জিলাৰ সোণাৰী টাউকাক চাহ বাগিচাত ভাৰতীয় চাহ মজদুৰ সংঘ বি চি এম এছ টাউকাক উপশাখা সমিতিৰ উদ্যোগত তথা মঞ্জুশ্ৰী নামতোলা আৰু পুৰণি টাউকাক প্ৰাথমিক ইউনিয়ন গোটৰ সহযোগত সদ্য ঘোষিত উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত সুখ্যাৰ্থীৰে উত্তীৰ্ণ হোৱা বৃহত্তৰ সোণাৰী অঞ্চলৰ আদিবাসী চাহ জনজাতি ছাত্ৰ ছাত্ৰীসকলক উৎসাহ যোগোৱাৰ উদ্দেশ্যে টাউকাক চাহ বাগিচাৰ ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত এক গাম্ভীৰ্যপূৰ্ণ সভাত অভিনন্দন জনোৱা হয়। অভিনন্দন অনুষ্ঠানত বিশিষ্ট অতিথি ভাৰতীয় চাহ মজদুৰ সংঘৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক পৱন বেদিয়া, চৰাইদেউ জিলাৰ পৰিষদৰ ৰাজ নায়ক, পঞ্চায়ত সদস্য ৰিংকু নায়ক, সভানেত্ৰী নিতুমণি প্ৰধান, আটছাৰ প্ৰাক্তন নেতা তথা শিক্ষক ৰমাকান্ত ভক্ত, ভাৰতীয় চাহ মজদুৰ সংঘ সোণাৰী শাখাৰ সভাপতি অনিল দাস, আটছা জিলা সমিতিৰ শিক্ষা সম্পাদক বসন্ত গোৱালা আদিকে ধৰি ভালেসংখ্যক ছাত্ৰ ছাত্ৰী, অভিভাৱক, বিভিন্ন দল সংগঠনৰ নেতা কৰ্মী তথা ৰাইজ উপস্থিত থাকে। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।